হে ৰাম সামৰ্থ ভকুতি আতি একোৱে নচাৱে ভকতক পালয় পুত্ৰক যে নমাৱে হে ৰাম ভকতিৰ মহিমাকো হিয়ান পায়ো সীমা ভকতিৰ শুনা সখী আচাহিজ মহিমা কৰৈ মুত ভকতি দপি দুষ্ট চিত্তে দহব পৈ পাতে কটাৰ তথাপি তৰিতে একোৱে নাৰাখৈ পাপ পুণ্য যত আছে যেন মহাবহ্নি কেঞ্চা সুখান নবাছে আন ক্ষুদ্ৰ দেৱতাত যদি মতি মহাদুৰাচাৰু কৰৈ আমাত ভকতি হে ৰাম সেহি সে পৰম সাধু অজানা হয় যিহেতু আমাক মাত্ৰ কৰিল নিশ্চয় এতেকেনো চুই পাপে পুণ্য কলে বৰ পৰম মুক্তিৰ পাত্ৰ হৈ সিটো নৰ হীৰা পুৰতকি পণ্ডিতে যেবে নমানে ইহাক ঢোল কোবাই ঊৰ্ধ্ববাহু খণ্ডাতাৰ বাক দুৰাচাৰু তোৰ হৈয়াত ইটো কোন চিত্ৰ চণ্ডাল কুকুৰৈ মূৰ ভকতি পবিত্ৰ চাৰিও বেদৰ তত্ত্ব তৰিয়া নিশ্চয় অৰ্জুনতো গীতাতকো হিচাকি পাময় এ ৰামে তপ জপ পৰম হৈ নাসম দানে নপাৱে আমাক সাংখ্য যুগত জ্ঞানে হে ৰাম কেৱল ভকতি মাত্ৰ মুক কৰৈ বৈশ্য কহিলো উধাব ইটো তোমাত ৰহস্য
জগতৰ ধৰ্ম কৰ্ম কৰো সকলে মোক আত্মা বুলি যিটো জানে যুগ বলে তথাপি পবিত্ৰতাৰ নুহিত চিত্ৰ নেৰাই মৃত্যু ভয় জ্ঞানী কৰ্মী কদাচিত হে ৰাম প্ৰেম ভকতিৰ চিহ্ন শুনিও উদ্ধৱ হৰি হৰি বুলন্তে লুটক যাৰ শ্ৰৱ মোৰ কথা শুনন্তে শৰীৰ ৰোমাঞ্চিত জানা তাৰ পৰম পবিত্ৰ ভৈল চিত্ৰ প্ৰেমে দ্ৰব্যচিত্তয়াতি গদ পদবাণী কটু সাহৈ কটু কান্দৈ মোক প্ৰিয় মানি হে ৰাম লাজ এৰি গাঁৱৈ গুণ নাচে আনন্দতে জগত পবিত্ৰ কৰৈ সেহিহে ভকতে মোক লাগি প্ৰেম উপজিল যাৰ মনে নেৰুতাৰ হৃদয় সখী সৰ্বক্ষণে বান্ধিলে কয় আমাৰ পাৱত প্ৰেম জৰি জানা নাই উত্তম ভকততাক হৰি হে ৰাম পৰম শ্ৰদ্ধায়ে যিটো ভজন্ত সৰ্বথা বিবেক মুকুত সিটো ইটো কোন কথা এ ৰাম তাৰ সংগ পাইলে হুইবে জগত মুকুত নেদেখিবা সখীটো কথা অদ্ভুত কৃষ্ণৰ বচন শুনি মুখ্য হৰি দাস প্ৰণামী পুচন্ত পুনু তেজিয়া নিশ্বাস ভকতি পৰম গতি জানিলো নিশ্চয় চেদিউক দেৱ দুনাই মনৰ সংশয় হে ৰাম বিষয়ক পদময়া পদহে ন জানি তথাপিতো আক কিয় নেৰয়ে কুপ্ৰাণী হে ৰাম মাৰণ তুভত সন্তু যেন নিৰ্গত কুকুৰ তথাপিও শিষ্ট ভুঞ্জি তেজি নাযায় দূৰ কাটিবা কয়ানন্তেনি লাজ যেন সাগ উলাঠি পায়ো গাধে গন্ধ ভিৰনে ৰৈ লাগ সেহিমতে দুখময় জানি নিৰন্তৰে তোমাক নভজি কিবা আত্মঘাত কৰে
মাধৱে বুলন্ত সখী শুনা পৰিছেদ পঢ়ে সবে শাস্ত্ৰ যদি জানৈ চাৰি বেদ হে ৰাম কৰি তেন পাৰৈ মুত তথাপি ভকতি নলবয়নৰে যাৱে সন্তৰ সংগতি কাণত কহন্ত কথা কৃষ্ণে কৈ পহ কৰি নাহি কেও পায় সখী সুসংগ কৰি আমাক নপাৱৈ পুনু জ্ঞানী কৰ্মী লোক সাধু সংগে অৱশ্যকে বৈশ্য কৰে মোক নপাৱৈ মুহুক জাগ যুগ জয় গদানে ও মহামন্ত্ৰ যাইপ কোটি শত তীৰ্থস্থানে নপাৱৈ আমাক একা দোষী উপবাসে নকহ জয় বৈশ্য মোক পৰম সন্যাসে আন কৰ্ম কৰি আমি সাত মৰৈ লোকে ভকতৰ সৎসংগে হয় মক জানৈ মোকে কহিলো মহাগুপ্য কথা কওঁ ধব যিহেতু ভকত তুমি পৰম বান্ধৱ মুখ্যটো অধিক সখী সাধুৰ সংগম যাহাৰ ৰেণুক স্বৰ্গ সুখুনু সম সাধু সংগে অনেকে পাইলে কহমোৰ গতি দেও লেখা সখী তাক শুনিও সম্প্ৰতি হে ৰাম যক্ষ ৰক্ষ বৃক্ষ পক্ষী পশু পালে পালে স্ত্ৰী শূদ্ৰ অন্তজাতি অধম চাণ্ডালে ইষবতু অধিক অনেক পাপ মতি ভকতৰ সংগত পাই লেকহমোৰ গতি বিভীষণ বীৰ বিষ পৰ্বাবলী জাম্বৱন্ত জটায়ু গ্ৰীব মান মালাকাৰ কুজি ধৰ্ম ব্যাধ তুলা ধাৰ দ্বিজ ভাজ্যা ব্ৰজবাসী গোপীয় নাচাৰ হে ৰাম নাহি তপব্ৰত শোচ নপঢ়িলে বেদ নজানয় জ্ঞান একো
শাস্ত্ৰত ভেদ কেৱলে সাধুৰ সংগে সুখে পাইলা গতি সৎসংগত পৰে নাই উপায় সম্প্ৰতি দেৱতু তীৰ্থটো কৰি ভকতে সেবৰ ভকতক ভজিলে গুচয় কৰ্ম জৰ কৰিতেৱে ভকতি চৰমুক মানি কহিলো তোমাত এইটো সখী সত্যবাণী মইয়েৰে ভকতৰ নাহিকে অন্তৰ মোৰ সাংগৰে হৰি সংগতি সন্তৰ এতেকে লৈক সাধু সংগ সৰ্বক্ষণ শুনিও সখীয়াৱে সাধুৰ লক্ষণ ও ভকতেহে সমস্তে পুই নৰহু পাত্ৰ জানি নিজ ধৰ্মতে যি মুক ভজৈ মাত্ৰ সুদিশ বিশ্বাসে মুকে কৰিলে নিশ্চয় সেহি মহাসাধু সখী ও নাহিকে সংশয় আন দেৱ নৰা ধৈন সাধুই স্বৰ্গ কাম নেৰৈ মুখে সুখে দুখে মোৰ গুণ নাম হে মোৰ মূৰ্তি মনে নিতে হৃদয়ত ধৰৈ জানা সেহি মহাসাধু সখী সুখে তৰৈ ও তাৰ সংগে খনেকেয়া মাকো কৰে বৈশ্য পুনু পুনু প্ৰাণ সখী কহিলো ৰহস্য ও জগতৰে ধৰ্ম কৰ্ম জানা নিষ্ট কৰি ভকতৰ সংগ ৰেণু কোনোহে হৰি আপুনি দেখিলা গকুলত মহামতি ব্যভিচাৰী দুষ্ট যত গোপৰ যুৱতী কাম ভাবে কেৱলে ভজিলে মাত্ৰ মুক এতেকে পৰম সুখে পাইলা মোৰ লোক আননে দেখিলো বজ্ৰ যুৱতীৰ হৰি ভৈলো বন্দী উদ্ধৱ গোপীৰ প্ৰেম জৰি থাকো সৰ্বদা দেখি তা সম্বৰ পাশে সেহি বোলে সি কৰো যেন নিজ দাসে এতেকে উদ্ধৱ তুমি তেজা বেদ পন্থ জীৱা জানা শুনা সবে
এৰা নগ্ৰন্থ ও একে মুঠ মাত্ৰ তুমি লৈও কহৰণ নকৰিবা ভয়ময়ী কৰিবোৰ ৰক্ষণ এৰাম সত্য বোলো উদ্ধৱমান ধব তুমি মৰ্ম ও মুক যাৱে নজানে তা ৰেখে আন কৰ্ম এৰাম ভকতি তাৰিবে তুমি থিৰ কৰা মতি লয়া সাধু সংগ সখী সুখে সাধা গতি শুনা সভা সদপদ মহে ভাগৱত এই কথা কৈলা কৃষ্ণে গীতাৰ অন্তত ও সৰ্বধৰ্ম এৰি এক শৰণ সাক্ষাৎ সুধীৰ সবিশ্বাসে সুখী লৈও কয়া মাত নকৰিবা ভয় হেৰা কৰো অংগীকাৰ সমস্তে পাপতে মই কৰিব নিস্তাৰ অৰ্জুনতো এহি শেক হিলা হৰি তত্ত্ব ঈশ্বৰ কৃষ্ণৰ আৱে লৈও সন্মত চাৰি বেদ ৰামায়ণ পুৰাণ ভাৰত হৰিকেশে কবৈ মাত্ৰ সমস্তে শাস্ত্ৰত ইহা কন জানিয়ান জুৰৈ অল্পমতি কদাচিতো নুশুনিবা কি হব সন্মতি পাতকীৰো কৰ্ম আছে শুনি মৰি ঘিনে কলি যুগে গতি নাহি হৰি নাম বিনে হে ৰাম কৃষ্ণৰ নামে কৈ পতিত গতি নামৰ মহিমা বৈ শুনিয়ে সম্প্ৰতি হে ৰাম যিটো জনে যায় মাধৱ বৰনাম ধৰি পাছে পাছে ফুৰৈ দেৱ দেৱী তুতি কৰি ও মূৰ্তিমন্ত হুয়া পাঞ্চ প্ৰকাৰ কুটি মুকলৈও বাপ বুলি কৰহ কাকুতি পাপ সংসাৰক হৰি নাম বলি যাৰ ধ্বনি শুনি কম্পি পলাই পাপকলি হে ৰাম জগতৰে পৰমহু হৃদয় নাম এ জানি নিৰন্তৰে নৰে বোলা ৰাম ৰাম
কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম ৰাম ৰাম